ওকে, সো দীর্ঘদিনীয়া পরিকল্পনার অন্তত এডোখৰ নতুন ঠাইলৈ যাত্রা শুভ আরম্ভণি কৰিবলৈ লৈছো। চেণ্ডেলযোৰ এইযোৰ। সো বহুদিনৰ পৰা আপোনালোকক কৈ আছিলোঁ যে এডোখৰ নতুন ঠাইলৈ যাত্রা আৰম্ভ কৰিবলৈ পৰিকল্পনা কৰি আছো, আৰু সেই পৰিকল্পনা কৰি কৰি আজি যাত্রাৰ দিনটো এয়া উপস্থিত হ'লহি। আজি হৈছে 2 নৱেম্বৰ আৰু অহা কাইলৈ 3 নৱেম্বৰ। অহা কাইলৈ ৰাতিপুৱা 5:35 বজাত আছে গুৱাহাটীৰ কামাখ্যা ষ্টেচনৰ পৰা জংচনৰ পৰা কামাখ্যা জংচনৰ পৰা আছে ডক্টৰ আম্বেদকাৰ নগৰ, মধ্যপ্ৰদেশৰ ডক্টৰ আম্বেদকাৰ নগৰলৈ যোৱা যিখন গাড়ী, চ' সেইখন অহা কাইলৈ ৰাতিপুৱা চলিব। গতিকে আজি 2 তাৰিখ, আজি এতিয়া মই এতিয়া সময় হৈছে 8:30 আৰু 10:30 আছে ডিব্ৰুগড় বাণীপুৰ ষ্টেচনৰ পৰা গুৱাহাটীলৈ ট্ৰেইন অৱধ আছাম এক্সপ্ৰেছখন। চ' অৱধ আছাম এক্সপ্ৰেছ ধৰি গুৱাহাটীলৈকে যাম আৰু গুৱাহাটীৰ পৰা অহা কাইলৈ ৰাতিপুৱাই উঠিম ডক্টৰ আম্বেদকাৰ নগৰলৈকে মধ্যপ্ৰদেশলৈ যাত্ৰা। আৰু এই দীঘলীয়া এটা যাত্ৰা আৰম্ভ কৰিবলৈ লৈছোঁ মানে কি প্ৰায় 15 দিনীয়া, আৰু লগত মোৰ আৰু 2জনমান বন্ধু যাব, গতিকে আপোনালোককো লগ কৰাম বাৰু। তেওঁলোক উঠিব গুৱাহাটীত, ইতিমধ্যে তেওঁলোক ডিব্ৰুগড়ৰ পৰা বাছেদি আজি ৰাতিপুৱা 7:30 বজাতেই বাছেৰে গুৱাহাটীলৈ ৰাওনা হ'ল, আৰু মই যাম ট্ৰেইনেৰে, মই আৰু আমাৰ ঘৰৰ ওচৰৰে পাপু, আমাৰ তাৱৈদৰ ল'ৰা। গতিকে আমি এতিয়া দীঘলীয়া যাত্ৰাটোত আপোনালোকক সম্পূৰ্ণ নাই নাই বুলি এই এটা ছিৰিজ হিচাপত আগবঢ়াম ভিডিঅ'। প্ৰায় 15টামান ভিডিঅ'ৰ এটা ছিৰিজ আহিব মধ্যপ্ৰদেশৰ, আৰু মধ্যপ্ৰদেশৰ বহুকেইখন ঠাই ঘূৰিম। আগতীয়াকৈ আপোনালোকক নকওঁ, এতিয়া মুঠতে ষ্টেটখন কৈ দিলোঁ, ৰাজ্যখন কৈ দিলোঁ, আপোনালোকক গৈ আছোঁ মধ্যপ্ৰদেশলৈ। আৰু পাব আৰু ভিডিঅ' এতিয়া ছিৰিয়েলি কণ্টিনিউৱাছলি আপোনালোকে ভিডিঅ' পাই থাকিব মধ্যপ্ৰদেশ ভ্ৰমণৰ। অ'কে, চ' প্ৰায় সাজু হ'লোঁগৈ, এতিয়া বাৰীৰ টঙীৰ পৰা ঘৰলৈ আহিলোঁ, মানে ঘৰত বস্তু বাহানি পেকিং প্ৰায় সম্পূৰ্ণ সম্পূৰ্ণ কলোঁ আৰু মই ৰেডি আৰু। আৰু পাপু এতিয়া ওলাই আহিলে, পাপু ওলাই আহিলেই আমাৰ যাত্ৰা আৰম্ভ হ'ব। আৰু ঘৰৰ পৰা যাত্ৰা কৰিম এপে যিখন অ'টোৰে যাত্ৰা আৰম্ভ কৰিম, কাৰণ ঘৰৰ পৰা গাড়ী লৈ যাবলৈ আকৌ গাড়ী আকৌ ঘৰ ষ্টেচনৰ পৰা আকৌ ঘৰলৈ আনিবলৈ ড্ৰাইভাৰ নাই, গতিকে উপায় নাই আৰু এপেৰে যাত্ৰা আৰম্ভ কৰিম। আৰু এয়া বেগ পত্ৰ সম্পূৰ্ণ পেকিং, আৰু শ্ৰীমতীয়ে বিচনা জাপি আছে। কি আৰু ঘৰৰ পৰিৱেশ আৰু দেখুৱাই দেখুৱা কি আৰু নেকি, ঘৰত আছোঁ এতিয়া বৰ্তমান, ওলাম আৰু অলপ পাছতেই। পাপু ওলাই হ'লনে নাই জানো, মই এবাৰ খবৰটো কৰি আহোঁগৈ। ঘৰৰ একেবাৰে কাষতে ঘৰ পাপু, চ' সিও যাব। আৰু কোন যাব আপোনালোকক কৈ দিছোঁ, আমাৰ পাপুৰ বন্ধু মোৰ ভাইটি, আপোনালোকে প্ৰায় মোৰ ভিডিঅ'সমূহত আগতে দেখিয়ে আছে, ভাস্কৰ, গান চান গাই থাকোঁ যে বাৰীৰ টঙীত গান গাবলৈ অহা ভাস্কৰ, চ' ভাস্কৰো যাব আৰু ভাস্কৰৰ শ্ৰীমতীও যাব, গতিকে হ'ল নাই ইয়াৰ ওলাইছে নাই ওলাইছে ৰ'বা দেই, অ' প্ৰভু ওলাইছেনে, বিন্দাস একদম ফৰ্মেল ড্ৰেছ কৰিছো, মানে লাইট কাপোৰ পিন্ধ, গৰম উঠিব কেনে, এই পেণ্টটো পিন্ধি লৈছো, এইটো পিন্ধি যাম, একদম এনেকে যাব মই ৰেডি। আৰু এমপিত গৰম, বহুত গৰম, গৰম মানে 33 ওপৰত আছে, 24 to 33, মানে আমাৰ ইয়াৰ নিচিনা একেবাৰে নৰ্মেল চলি আছে, নাই নিয়া আৰু প্ৰয়োজন হ'লে তাত কিবা হাইনে চাইনে কিনি ল'ম, দেখা যাব দেখা যাব, চ' ওলাই আছোঁ ওলাই আছোঁ, অঁ খাই ল খাই ল, মই খালোঁ, তই কি কৰি আছো, চ' হা ওলাব গৈছোঁ দিয়া, এই গাড়ী অলপ আহিলে যামগৈ। চ' হেপী জাৰ্ণি আৰম্ভ কৰিছোঁ যাত্ৰা, আৰু আহি গ'ল সেইটো বিট্টু মহাশয়। ওলাওঁ আৰু এতিয়া, পাপু হেই পাপু আ যাও, শুনো বাই বাই বাই, বাই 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 বাই, চলো চলো বাই বাই বাই, চলো যাত্ৰা আৰম্ভ। আৰু এইটো লগত পাপু
আৰু হাসকৰ আৰু সৈনিকা গৈ আছে পাছেৰে গুৱাহাটী লৈকে ইয়ৰ এতিয়া ইতিমধ্যে শিবহাগৰ পাবৰ হৈছে গৈ হয় গৈ শিবহাগৰ পাবৰ হৈছে ওপৰ খানা আছে ওপৰ ৰুটি সুটি আছে এ চেপেনা গৈ ডিনৰ খাব কাৰণে ৰুটি কেটামান লৈ লৈছো আৰু বাকিখিনি আৰু ৰাস্তা আৰু ৰেলত ৰেলত ট্ৰেইনৰ খানা খাব লাগিব দুই তিনি দিন নেকি খাবই লাগিব ৰাধাচন্দ্ৰ ও ৰাধাচন্দ্ৰ আইছো আ মদে বড়ে চান্তি যোৱা কালি দেৱালী শেষ হৈ গৈছে আজি দেৱালী পিছদিনাখনে আমি ওলাইছো ইয়াৰ টোপনি খতি বুজিছে আজি ৰাতিপুৱা ৰাতিপুৱা আহি ওলাইছেহি আৰু দুঘণ্টামান হ'বলৈ পাইছে এতিয়া আমি এতিয়া মেইন কথাটো হৈছে কি আমাৰ টিকেট নাই টিকেট নাই মানে গুৱাহাটীলৈকে যোৱাৰ টিকেট নাই আচলতে গুৱাহাটীৰ পৰা আমাৰ সব এ চি থ্ৰী টিয়াৰত বুকিং আছে আপ টু ৰিটাৰ্ণ আমাৰ টিকেটটো কৰা আছে কিন্তু এতিয়া ডিব্ৰুগড় টু গুৱাহাটীলৈকে আমি অৱধ আছামত হয়তো জেনেৰেল টিকেটতে যামগৈ গুৱাহাটীলৈকে বাৰ ঘণ্টাৰ ৰাস্তা দিনটো যিহেতু দিনত যাব গাড়ী গতিকে জেনেৰেলতে যাবগৈ পাৰোঁ আৰু যদি টিকেট কাউণ্টাৰ যদি খোলা থাকে ৰিজাৰ্ভেশ্যনৰ যদি ৰিজাৰ্ভেশ্যন খোলা থাকে তেনেহ'লে ৰিজাৰ্ভেশ্যন কৰি লওঁ শ্লিপাৰত চাওঁ এতিয়া কি টিকেট পাওঁ আহিলোঁ আহিলোঁ বাই চ' ডিব্ৰুগড় ষ্টেচন এইটো পালোহি দিয়ক অৱধ আছাম 10:20 ৰাইট টাইমত আছে গাড়ী এতিয়া টিকেটটো কৰি লওঁ দীঘল লাইন আছে অৱধ আছাম 4 নম্বৰ প্লেটফৰ্ম 4 নম্বৰ যাব লাগিব এইফালে যায় নেকি এইফালে বন্ধ এইফালে যাওঁ এইফালে দিয়ে আৰাম চাৰি নম্বৰ প্লেটফৰ্মত অৱধাচামখন লাগি আছে আৰু টিকেট পালোঁ জেনেৰেল শ্লিপাৰত ৰিজাৰ্ভেশ্যন বুক হৈ আছে পূৰা ফুল হৈ আছে চ' জেনেৰেলতে গুৱাহাটীলৈকে যাওঁ আৰু মই কিন্তু এটা চকত ওলাই গ'লোঁ ভাল এনেকৈ ওলাব লাগে নহ'লে কি প্লেনিং বেছিকৈ কৰি থাকিলে কি হয় জানো নাই এই কৰিম যাম হ'ব কৰোঁতে কৰোঁতে বহুত সময় এনেই গুচি যায়গৈ কিন্তু হঠাৎ কৰিলে মানে কি এই ব'লা গৈ আহোঁ সেই এনেকৈ কৰিলে হৈ যায় কামবোৰ দেখা যায় বাদ নাই কিন্তু আমাৰ ইয়াৰ এই ট্ৰেইনখনতহে আমাৰ এতিয়া জেনেৰেলত যাবলগীয়া হ'ব কাৰণ নেক্সট আমাৰ যিখিনি ট্ৰেইন আছে গোটেইখিনি এ চি থ্ৰী টিয়াৰত ৰিজাৰ্ভেশ্যন আছে অলৰেডি কনফাৰ্ম টিকেট আছে কামাখ্যাৰ পৰা যিখন ট্ৰেইন আছে আৰু ৰিটাৰ্ণতো আমাৰ দুখন ট্ৰেইন চেঞ্জ কৰিবলগীয়া হ'ব ইন্দোৰ টু হাওৰা আৰু হাওৰাৰ পৰা কামৰূপ এক্সপ্ৰেছ ধৰি ডিব্ৰুগড় চ' তাতো আমাৰ এ চি থ্ৰী টিয়াৰতে ৰিজাৰ্ভেশ্যন আছে কিন্তু যাওঁতে এতিয়া ডিব্ৰুগড় টু কামাখ্যালৈকে আমাৰ হাতত টিকেট নাই আচলতে কি সেইটো সময়ত আমি ভাবিবলৈ নহ'ল যে ডিব্ৰুগড় টু কামাখ্যা আমি কেনেকৈ যাম গুৱাহাটীলৈকে এই টিকেটটো তেতিয়াই কৰি ল'ব লাগিছিলে সঁচাকৈ একচুৱেলি কৰি ল'ব লাগিছিলে উপায় নাই আৰু এতিয়া যায় নেলাগেচোন এই 12 ঘণ্টা দিনটো ৰাস্তাটো কিনো আৰু ৰাতি 9:30-10 বজাৰ ভিতৰত পামগৈ কামাখ্যা গতিকে ইমান টেনশ্যন নাই পাই যাম দিনটোৰ ৰাস্তাহে ৰাতি হ'লে অকণমান টেনশ্যন হয় শুবলৈ অকণ মন যায় তো তেতিয়া ৰিজাৰ্ভেশ্যনটো অলপ মানে প্ৰয়োজনীয় হয় এই এতিয়া দিনটো গৈ আছোঁ আৰু গৈ থাকোঁ উঠোগৈ এতিয়া উঠি লওঁ তাৰপিছত কথা পাতি আছোঁ আপোনালোকৰ লগত নাই চিটটো ইয়াতো খালীয়ে আছে চাউলে চাই লওঁচোন এইটোতো কথা পাপু দিছ ইজ দ্য বেষ্ট আই থিংক কাৰণ শেষত একেবাৰে ইয়াতে উঠো ইয়াতে উঠো অঁ ইয়াতে ঠিক আছে ওপৰত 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 থৈ ল আৰু তই ওপৰত উঠি শুৱ যদি শুই যা এইটো মানে একদম বঢ়িয়া হ'বা দিনটোহে মোৰতো শুবলৈ নাই মই ছাইডত ইয়াত চিট পালেই হৈ গ'ল মই দিনত শুব নোৱাৰোঁ জান নাই চ' বহিলোঁ দিয়ক এতিয়া আৰু 1.5 ঘণ্টামান আছে গাড়ী চলিবলৈ চ' 1.5 ঘণ্টামানৰ পাছত যাত্ৰা আৰম্ভ হ'ব ডিব্ৰুগড় টু গুৱাহাটীৰ কামাখ্যালৈ আৰু কামাখ্যাৰ পৰা অহা কাইলৈ ৰাতিপুৱা 5:35 আছে 5:35 আছে আমাৰ
আম্বেদকার নগৰলৈ যোৱা কামাখ্যা আম্বেদকার নগৰ যিখন ট্ৰেইন প্ৰতি দেওবাৰে চলে সপ্তাহত এদিনেই চলে দেওবাৰে ৰাতিপুৱা 5:35 কামাখ্যাৰ পৰা আম্বেদকার নগৰ সাউথ ইণ্ডিয়াৰ একেবাৰে মধ্যপ্ৰদেশৰ একেবাৰে তললৈকে যায় ডক্টৰ আম্বেদকার নগৰলৈকে আৰু আমাৰ ৰিজাৰ্ভেশ্যন আছে আম্বেদকার নগৰলৈকে কামাখ্যাৰ পৰা ৰাইট টাইম 10:20 ডিব্ৰুগড়ৰ পৰা যাত্ৰা আৰম্ভ আৰু পাপুৱে ওপৰত উঠি তাৰ ৰাতি টোপনি খতি কৈছিলোঁ নহয় ৰাতিপুৱা আহিছে 4:00 বজাত এতিয়া চ' 15 দিনৰ কাৰণে বাই বাই ডিব্ৰুগড়। চ' আল্টিমেটলি নামিলোহি দিয়ক এয়া গুৱাহাটীৰ কামাখ্যা জংচন সৌটো এইফালৰ পৰা উঠিব। এতিয়া লাগিছে প্ৰচণ্ড ভোক, 10:30 হ'লগৈ, একদম ৰাইট টাইমতে পোৱাইছেহি কামাখ্যা। চ' এতিয়া বৰ্তমান ভাত খাই নহ'লগৈ হোটেল এখন বিচাৰি, আৰু খোৱা বোৱা কৰাৰ পাছত ৰুম এটা বিচাৰিব লাগিব ন, কিবা এটা কৰিব লাগিব। যদি ৰুম এটা যদি ইয়াত ডৰ্মিটৰীত পাই যাওঁ ভালেই কথা, বেড যদিও নাপাওঁ তেনেহ'লে 4-5 ঘণ্টা সময় আছে আমাৰ হাতত, কিবা এটা কৰি টাইমটো পাছ কৰিব লাগিব। এনেই কাপোৰ আছে বাৰু মোৰ ওচৰত, পাৰিলৈ বাগৰিব পাৰি নহয় ৱেইটিং ৰুমত। চ' চাই লওঁ এতিয়া বলক প্ৰথমে ভাত কেইটামান খাই আহিলোঁগৈ ওচৰৰে হোটেল এখনত, ভাত আৰু ব্ৰইলাৰ মাংস চিকেন আৰু এইটো কামাখ্যা জংচন। ভাগৰ লাগি ধৰিছে এতিয়া, আৰু ভাবিছোঁ যে এতিয়া বৰ্তমান ৱেইটিং ৰুমত গৈ আৰাম কৰোঁগৈ। এ খুৰা, ঐ খুৰা নে কি কৈছে, এ খুৰা, এ খুৰা, এ খুৰা, আপুনি মোৰ চকুলৈ চাই থাকক হা। অ' কামাখ্যা ষ্টেচনৰ কাষতে এয়াচোন কৰিশ্মা নাথৰ প্ৰগ্ৰেম চলি আছে, শুনকচোন এই বানী হাত। কৰিশ্মা নাথৰ নাগাৰা নাম চলি আছে এই কাষতে, কিন্তু নাযাওঁগৈ দিয়ক, নাযাওঁগৈ আৰু। এতিয়া ভাগৰ লাগিছে যথেষ্ট, দিনটো জাৰ্ণি কৰি আহিছোঁ ডিব্ৰুগড় টু গুৱাহাটী কামাখ্যা, আৰু এতিয়া বৰ্তমান যাওঁ ৱেইটিং ৰুমলৈ আৰু আৰাম কৰোঁগৈ। প্ৰায় 4 ঘণ্টা সময় আৰাম কৰিবলৈ পাম, ৰেষ্ট ল'বলৈ পাম, আৰু তাৰ পাছতেই নেক্সট আমাৰ জাৰ্ণি হ'ব ৰাতিপুৱা 5:30 বজাত। 5:35 আমাৰ ট্ৰেইন আছে কামাখ্যাৰ পৰা ডক্টৰ আম্বেদকাৰ নগৰলৈকে। ডক্টৰ আম্বেদকাৰ নগৰ মধ্যপ্ৰদেশৰ একেবাৰে তলত অৱস্থিত, চ' তাৰলৈকে আমাৰ ৰিজাৰ্ভেশ্যন আছে AC 3-tier, গতিকে এই যাত্ৰাটো নেক্সট যাত্ৰাটো, আৰু আহোঁতেতো এতিয়া আমি জেনেৰেলত আহিলোঁ, আৰু নেক্সট যাত্ৰাটো আমাৰ হ'ব অলপ আৰামদায়ক। AC 3-tier আছে আমাৰ ৰিজাৰ্ভেশ্যন। চ' এতিয়া যাত্ৰা আৰম্ভ কৰিম আৰু 5:30 বজাত। বৰ্তমান এই ভিডিঅ'টো এতিয়া বৰ্তমান ইয়াতে শেষ কৰিছোঁ। কেনে লাগিলে নিশ্চয় কমেণ্ট কৰিব, ভাল লাগিলে নিশ্চয় এটা লাইক কৰিব ভাই, আৰু চেনেলটো নতুনকৈ আহিলে ছাবস্ক্ৰাইব কৰি ল'ব ভাই। কৈ দিছোঁ আৰু এবাৰ কথাষাৰ পুনৰ মনত পেলাই দিছোঁ আপোনালোকক। চ' আজিলৈ বাই বাই ফ্ৰম কামাখ্যা জংচন।